বাংলা অসমীয়া ৰিমিক্সটো কেনে কোৱা লাগে কিন্তু কমেছ জনাবাৰ গৰে দাদা তেতিয়া দেখিছ টক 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 কৈ আছে প্ৰস্তুতি কেনে কোৱা পাইজামাটো আমাৰ বেছি প্ৰেফাৰ কৰি হ্যাঁ দেখি জিন্স শার্ট আমাৰ কোনো কিছু প্ল্যান হয় নি নমস্কাৰ দৰ্শকসকল দুৰ্গা পূজাৰ বাবে আপোনালোক সাজু হৈছেনে কিন্তু মই সাজু পূজা চোৱাৰ বাবে নহয় আপোনাৰ পূজা দেখুৱাৰ বাবে আৰু এই মুহূৰ্তত মই আছো বঙাইগাঁৱৰ আৰ কে মিছন ৰোড সৌভিক কিন্তু পূৰা সাজি কাছে ৰেডি এতিয়াৰ পৰাই গতিকে সৌভিক মোৰ আছে আজি সৌভিকৰ ঘৰৰ কাষত যিখন পূজা এইবাৰ ৰূপালী জয়ন্তী বৰ্ষ হ'ব আৰু এই ৰূপালী জয়ন্তী পূজাত কি কি দেখুৱাব সৌভিকে কি কি থাকিব দাদা এইবাৰ আমালোকৰ পূজাৰ 25 বছৰ সম্পূৰ্ণ হ'ল সেইবাবে আমাৰ এইবাৰ পূজাৰ বিশেষ আকৰ্ষণ মায়ানমাৰৰ বুদ্ধ টেম্পল কৰাৰ কাৰণটো এইটোৱেই যে মানে এতিয়া আপোনালোকে জানে যে মানে বিশ্ব কিবা এটা মানে অপ্ৰীতিকৰ অশান্তি এটা ইজৰাইলৰ যুদ্ধ মানে বিশ্বত এটা শান্তিৰ পৰিস্থিতি যাতে আহে ঘূৰি আহে আকৌ এই মা দুৰ্গাক কামনাৰে আমি এইবাৰ এই আপোনালোকৰ বাৰ্মাৰ এই বুদ্ধ টেম্পলটো সাজি ওলাইছোঁ আপোনালোকে আহক ভিতৰত আৰু এবাৰ দেখুৱাই লৈছোঁ ৰ'ব সকলোৱে এবাৰ চাই লওকচোন কেনেকুৱা প্ৰায় এমাহ লাগিছে কিন্তু বিশ্বাস কৰে বা নকৰে মই নাজানো এইটো মণ্ডপ তৈয়াৰ কৰাৰ বাবে প্ৰায় 22 লক্ষাধিক টকাও খৰচ কৰা হৈছে আৰু এমাহ লাগিছে আৰু যিসকল শিল্পী আহিছে তেওঁলোক কিন্তু পশ্চিমবংগৰ তেওঁলোকৰ কিছুসংখ্যক শিল্পী কিন্তু এতিয়াও কৰ্মৰত গতিকে আপোনালোকে নিশ্চয় আহিব পূজা চাবলৈ আৰু কাপোৰ কানি ল'লে নে নাজানো কিন্তু মোক কিন্তু কাপোৰ এতিয়ালৈ কোনো দিয়া নাই সবকে দিয়ে নে নিদিয়ে নাজানো কিন্তু গতিকে এবাৰ ভিতৰলৈ যাওঁ প্ৰতিমাভাগ চাওঁ আমি ভিতৰটো কেনেকুৱা আৰু এটা বস্তু কথা লক্ষ্য কৰকচোন এই যিবোৰ কাৰিকৰী ক্ষেত্ৰত কাম কৰিছে কাৰিকৰীৰ ক্ষেত্ৰত কিন্তু সকলোখিনি থাৰ্মকল ব্যৱহাৰ কৰিছে আৰু ৰঙৰ যিটো সংমিশ্ৰণ এয়া কিন্তু আচলতে চালে চকুত ৰোৱা আৰু এই মণ্ডপটোৰ ভিতৰতে প্ৰতিমাৰ কাম চলিছে বলকচোন আমি এবাৰ ভিতৰৰ প্ৰতিমাটো চাই লওঁ চাওকচোন প্ৰতিমাটো কেনেকুৱা হৈছে এবাৰ ওচৰলৈকে যাওক সকলোৱে আৰু ইমান ধুনীয়াকৈ সজাইছে আৰু বিশেষকৈ শিল্পীসকলক ধন্যবাদ দিবই লাগিব কাৰণ এওঁলোক পশ্চিমবংগৰ মই কথা পাতিম তেওঁলোকৰ সৈতেও কিন্তু এই মুহূৰ্তত প্ৰতিমাভাগৰ যিটো দৃশ্য কাৰিকৰী সকলোখিনি নিখুঁতভাৱে কেমন প্ৰস্তুতি কেনেকুৱা চলিছে প্ৰস্তুতি খুব ভালো চলছে খুব এক্সাইটেড সবাই আর আমরা এটা পশ্চিমবঙ্গের কামাখ্যাগুড়ির থেকে নিয়ে এসেছি সময় লেগেছে খুব আনতে কিন্তু তাও খাটনিটা গায়ে লাগেনি যেহেতু এক্সাইটেড সবাই আর এখন কাজ চলছে ফিনিশিং এর কাজ চলছে লাস্ট মুহূর্তে চলে এসেছে সবাই প্রতিমা আনার সময় তুমি ট্রাকের উপরে খুব ভালো করেছিল না ওইটাই আমার এক্সাইটমেন্টের কি বলবো এক্সপ্রেস মানে আমার এক্সপ্রেস এক্সপ্রেস করার ইয়ে আর কি তো আপনারা সবাই আসবেন দেখতে আমাদের এই পুজো দেখতে আসবেন সবাই সিলভার জুবলি খুব জমবে খেলা জমবে আমি তো চেষ্টা করে আছো যাতে বঙাইগড় আর বঙাইগড় তথা লোয়ার আসামের গোটেইখিনি পাব্লিকক এটা মানে বেলেগ কিবা এটা অনুভূতি দিয়ার চেষ্টা করে আছো মানে পাব্লিকে এতিয়ালৈকে যি পূজা দেখি আসলে তার বাহিরত কিবা এটা আমি দিয়ার চেষ্টা করে আছো এতিয়া কিমান দূর সফল হম আমি নাজানো পাব্লিকর উপর ডিপেন্ডেন্ট পাব্লিকর মানে আশীর্বাদ লৈ আমি এই পূজা করে আছো মা দুর্গার আশীর্বাদ পাব্লিকর আশীর্বাদ যি দুর্গ বাংলা আর অসমীয়া রিমিক্সটা কেনেকুৱা লাগে কিন্তু কমেন্টস জানাবো আর দাদা তেতিয়া দেখিছো টক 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 কৈ আছে প্রস্তুতি কেনেকুৱা কেবল হাতুড়ি মারি থাকিব নে কাপড় কানি লোনে নাই নাই কাপোৰটো এতিয়া লোৱা নাই মানে ল'ম আজি বা কালি আৰু মানে আমি ভলণ্টিয়াৰ কাৰণে কিবা কিবি কাম বাকী আছিল নো পাৰ্কিং চাৰ্কিং এইবিলাক কাম বেলেগে নকৰে বুলি মোক ক'লে আৰু কৰি দিয়া বুলি এনেকৈ এতিয়া কৰি আছোঁ আৰু মোটামুটি শ্বাৰ্ট হ'বে জামা কি কুৰ্তা পাইজামা কি বাংলাদেশ পাইজামাটো আমাৰ বেছি প্ৰেফাৰ কৰি অষ্টমীৰ অষ্টমীৰ জন্য সপ্তমী অষ্টমীৰ জন্য হ্যাঁ দেখি জিন্স শ্বাৰ্ট কিছু এখনো কোনো কিছু প্ল্যান হয়নি যাব যেটা পাব ওটা নহ হবে এই চক এইবিলাক এটা কাম চলি আছে আৰু আহিব আপোনালোকে কালি দিনটো গ'লে পিছত ওপৰত ওলমিব তেতিয়া আহি চেলফি উঠিব আহিব আৰু ইমান সুন্দৰকৈ সজাই আছে দিন ৰাতি এওঁলোক কাম কৰি আছে আৰু শিল্পীসকলক মই কৈছোঁৱেই যে কলিকতাৰ পৰা আহিছে আৰু এখেতে কিন্তু আমাৰ পৰা নাচায় কথা কোৱাৰ পৰা দাদা অকণমান কেনেকুৱা দাদা কাজ কেনেকুৱা কাজটো দেখিবই পাৰছেন আজকিনে ওখানে করে নিয়ে আসছি এখানে ফিনিশিংটা দিচ্ছি এই প্রতিমাটা আপনি বানাচ্ছে আমি বানিয়েছি আপনার বাড়ি কোথায় আমার এই কামাখ্যাগুড়ি সকল বাকি ময়ে যদি কই থাকো গোটে পূজাখন মোর কথাতে চোয়া যেন পাবো গতিকে আহিব কিন্তু ইয়ারলৈকে আর কারণ ইয়ালে নাহিলে এওলোকৰ যেটা কষ্ট ইয়া আধুরা হয়ে যাব আর সবই কি কোবা দর্শকসকলক
মই দৰ্শকসকলক এটাই কম, আমি কিবা এটা ইউনিক এতিয়া কৰিবলৈ গৈ আছো। আপোনালোকে আহক, মা দুৰ্গাৰ আশীৰ্বাদত আমি মানে সাকসেসফুল হ'ব পাৰোঁ। দুই দৰ্শকসকলক কামনা কৰিম। আৰু সঞ্জীৱ দাৰ নতুন চেনেল খুলিছে, সঞ্জীৱ দাৰ চেনেলটোত ছাবস্ক্রাইব কৰি দিব, লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব যিমান পাৰে। আৰু সঞ্জীৱ দাৰো গোটেই ফেমিলি সবকে ইনভাইট থাকিল অষ্টমীৰ পৰা একদম লাষ্ট নবমী দশমী সপ্তমী সব যাতে থাকিব লাগে। বাস মই ভাবিছোঁ ছয়জোৰমান ড্ৰেছ পিন্ধিম ষষ্ঠীৰ পৰা, বেলেগ বেলেগ কালাৰ, গতিকে ছবিকতাৰ লগত থাকিব। আৰু এটা কথা মই দৰ্শকসকলক কওঁ, ছবিক আচলতে এগৰাকী নতুন সাংবাদিক, সাংবাদিকতাৰ ক্ষেত্ৰত আজিৰ পৰা দুটা বছৰ হ'ল ন, দুটা বছৰ হ'ল। গতিকে ভাষাত যদিও বাংলা, কিন্তু শুদ্ধকৈ অসমীয়াকৈ আমি বাংলা ভালদৰে ক'ব নোৱাৰোঁ। ছবিকতাৰ লগত থাকিয়ে চেষ্টা কৰিছোঁ, গতিকে সকলোৱে আহক পূজা চাওঁ আৰু শেষত একেলগে বলো দুৰ্গা মাইকী জয়।